एवरीवन, गुड मॉर्निंग, वेलकम और वेलकम बैक टू माय चैनल। सकलोके स्वागत जानाइछो मोर अन्य एटा ब्लॉग ले। कि खबर आपनालोकर? बहुत दिन मोर आहिछो एटा ब्लॉग लय, माने भाबिलु बहुत दिन ब्लॉग एटा बनो नाय, आजि ब्लॉग एटा बना बुली भाबिलु। ओ कुआ ओइतु रातिपा 10টাই হল हुआ, माने कि देरी होइसिले, सो देरी के उठिलो आरो दुटाय आसु धुन आरो मय आमार एखेत नाय, एखेत गुवाहाटीले गल अफिसर काम आरो मय जतु ब्लगतु कइसिलु जे आमार ट्रान्सफार होइसे मेघालयर पुरा, तो हेतु कामते कइसे तेखेते आरो भाबिलु बेसि दिन नाय ब्लग एटा बनाओ मेघालयर लास्ट ब्लग बुली एटा मेमोरी हिसाबे रय जाबो। सो कतुतु जाबोले नोवारो दुटाय, ए पोलिक लइनो कतनु जाम, इने आरो घरते কি কৰো কি নকৰো তাকে দেখাও বুলি ভাবিলোঁ। তেন্তে আগলে চাই থাকিব ভিডিঅ'টো আৰু শেষত জনাবলৈ নেপাহৰিব কেনেকুৱা লাগিছে, তেন্তে চাই থাকক। এইফালে মই গাখীৰ গৰম কৰি আছোঁ আৰু এইফালে মই চাহ বনাম, লাল চাহ। মই লাল চাহে খাওঁ, গাখীৰ চাহ নাখাওঁৱে মই। দুনৰ বাবে এয়া কৰ্ণফ্লেক্স অলপ আৰু অটছ, মানে সি কি হয় কৰ্ণফ্লেক্স চুদাকে বনালে নাখায়, সেইকাৰণে মানে মই কি কৰোঁ অটছটো মিক্স কৰি দিওঁ, লগতে ময়ো খাম আৰু অলপ অলপ অটছ। এয়া উতলিলে সবেই হ'ল, সবেই অটছ খায়, সবেই জানে, সেইটো দেখাবলগীয়া বস্তু নহয়। মই এনেই আৰু ডেইলি ব্লগ বুলি কিনো দিম, চ' দেখাই দিছোঁ। এনেকৈ মই সানি দিওঁ, সানি এতিয়া শেষ হ'ল, চামু কি কয় চেনি অলপ দি দিওঁ। শুই উঠিয়ে গৰম পানী এগিলাচ খাই লওঁ। আপোনালোকে ৰাতিপুৱা খাই নাই বাৰু? এগিলাচ নহ'লে মোৰ পানীও শেষ। খোৱা, হাই কৈ দিয়া চবকে, কৈ দিয়া আকৌ, গুড বাই হয় নাই, হাই কৈ দিয়া। এই এতিয়া নহয়, হাই কোৱা। গা পা ধুই মেলি আজৰি, আপোনালোকক কথা এটা কওঁ বুলি ভাবিছোঁ। যোনে মানে আমাৰ নিচিনা মানে কি বছৰে বছৰে ট্ৰান্সফাৰ হৈ ফুৰে, মই তেওঁলোকক কথা এটা কওঁ। মানে কথাটো হৈছে, মানে মই কথাটো হ'ল, মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই আলমাৰিটো দেখিছে নহয়, এই ৱাৰ্ডৰোবটো যে প্লাইউডৰ হয়, মানে প্লাইউডৰ নিকিনিব বুলি ক'ম চবকে, মই ষ্টীলৰ মানে কিনিবলৈ দিম বা কাঠৰ কিনিবলৈ দিম, মানে এইটো নিকিনিব। আমি এবাৰ কি হ'ব মানে থৈ যাব লাগিব বস্তুটো, উঠা নমা কৰোঁতে মানে ভাঙি গ'ল। একচুৱেলি ষ্টীলৰ হ'লে ভাল, আমি ভুল কৰিলোঁ কিনোতে, মানে কাঠৰো ভাল দেই, কাঠৰ আৰু ষ্টীলৰ ভাল, এইটো মানে বহুত বেয়া, এইটো আমাৰ নিজৰ ভুল হ'ল, আমি এনেকুৱা প্লাইউডৰ কিনা মানে। চ' যোনে যোনে আমাৰ নিচিনা এনেকৈ ট্ৰান্সফাৰ হৈ ফুৰে, তো এইবিলাক নিকিনিব, মানে বহুত বেয়া, দুখ লাগিছে, ইমান দামত কিনি মেলি আমি মানে এবাৰ থৈ যাব লাগিব, এইটো আমাৰ নিজৰ ভুলৰ কাৰণে হ'ল। কথাটো হৈছে এই ৱাৰ্ড্ৰবটো মানে একচুৱেলি কি ক'ম, আমাৰ এই ৱাৰ্ড্ৰবটো মানে এইফালে দেখিছে ন, এই এনেকৈ ভাঙি আছে, মানে এতিয়া আমি আজোৱাই থৈছোঁ মানে এই ৱালখনত বেক চাইডে। তো কি হ'ল কথাটো, মই আমাৰ নিচিনা যোনে যোনে ট্ৰান্সফাৰ হয়, তো তাহাঁতক মই এইটোৱে ছাজেষ্ট কৰিম যে এনেকৈ প্লাইবৰ্ডৰ নিকিনিব, ষ্টীলৰ বা উডৰ কিনিব, পূৰা লাষ্টিং হ'ব। মানে এইটো আমাৰ দুবছৰ নে তিনি বছৰ হ'ল বাৰু, এইটো উঠা নমোৱা কৰাৰ কাৰণে বেয়া হ'ল বস্তুটো। আমি আগতে থাকোঁতে আমি ফাৰ্ষ্ট ফ্ল'ৰত আছিলোঁ, আমি এতিয়াও ফাৰ্ষ্ট ফ্ল'ৰতে আছোঁ, তো সেই মানে গাড়ীত উঠোৱা এবাৰ নমোৱা ইয়াত অনা, সেইটো কাৰণে বেয়া হ'ল বাৰু ভাঙি থাকিলে। কিন্তু ষ্টীলৰ হোৱাতে নহ'লহেঁতেন, লাগিলে চেপেটা পৰিব, কিন্তু মানে এনেকৈ ভাঙি নাযায়, এইটো মানে প্লাইবৰ্ডৰ আছিলে, তো সেইটো কাৰণে বেয়া হৈছে। আৰু কাঠৰটোও ভাল দেই, মানে মই এতিয়া গম পালোঁ ন, চ' গতিকে আপোনালোকক ক'ব পাৰিম, মানে ক'ব পাৰিম মানে কি কৈছোঁৱে আৰু যে নিকিনিব এনেকুৱা, এনেই মানে পইচা লোকচান হ'ব, আমাৰ এতিয়া লোকচান হ'ল, তিনিবছৰ গ'ল বাৰু, আমি এইটো ইটানগৰত থাকোঁতে কিনা আছিলে তাতে, তো এতিয়া তাত আমি থাকিলোঁ আঢ়ৈ বছৰ, ইয়াত এতিয়া এবছৰ দুমাহ মেঘালয়ত, দুমাহ নহয় তিনিমাহ একচুৱেলি। তো এতিয়া আমি এইটো থৈ যাব লাগিব আৰু, বেয়া লাগিছে, এতিয়া বেয়া লাগিলেনো কি হ'ব, তো নি লাভ নাই ন, আকৌ উঠালে আকৌ ভাঙি থাকিব, মানে সেইটো কাৰণে থৈ যাওঁ ইয়াতে। সেইকাৰণে আপোনালোকক মানে কৈছোঁ আৰু যে এনেকুৱা নিকিনিব বুলি। আৰু এটা কথা, শ্বিফটিং কৰাটো আটাইতকৈ মানে বেয়া কথা, অ' ইমান কষ্ট হয় নহয়। মই লাহে লাহে পেক কৰি আছোঁ বাৰু, এইফালে আলনা খালী হ'ল, আমাৰ এখেত নাই, অকল মোৰ কাপোৰখিনিয়ে আছে।
এইফালে ধুনৰ বাস্কেট, এই বিছনা তলতো গোটেই কাৰ্টুন। মই বেগবিলাকতো ৰেডি কৰিছোঁ, এইফালে মোৰ ভাত সিজিলেই। তাত এইফালে কাৰ্টুন, গোটেই বস্তুবোৰ মানে মই লাহে লাহে ৰেডি কৰি থৈছোঁ আৰু এইফালে ওপৰতো একে চব ভৰাই থৈ দিছোঁ। লাহে লাহে বস্তুবোৰ শেষ হৈছে, মই কিনাও নাই, যামগৈ বুলি চব এনেকৈ ভৰাই থৈ দিছোঁ। ভাত পানী খাই মেলি আজৰি হ'লোঁ, 2:30 বাজিলে। এই ল'ৰাটো পাবৰ দিগদাৰ অ' অকলে অকলে চম্ভালিবলৈ, মানে যাৰ যাৰ ল'ৰা ছোৱালী আছে গম পাইছেই চাগে। ইয়াত আহিলে মই বস্তু এটা দেখাওঁ হা, আপোনালোকে শ্বিলঙত আহিলে গম পায় এইটো তামোল কোৱাই বুলি কোৱা হয়। ইয়াতে আদা তামোল মানে 10 টকাত 4-4 তামোল পায় আৰু, 4 কয় নে 4 কয় জানো, মানে পায় আৰু দিয়ে। তাৰপিছত ইয়াতে কিছুমানে আদা দিয়ে, কিছুমানে নাৰিকল দিয়ে, আমাৰ ইয়াত আদা দিয়ে। যোনে যোনে আহিছে চবেই গম পায় কিজানি, কিছুমানে এনেকুৱাত দিয়ে, পাতত দিয়ে। ইয়াৰ তামোলখন খালে কি মানে ইমান ভাল লাগে না, গাটো গৰম হৈ যায়। তাতে আদাৰ লগততো বহুতে খাই পোৱা নাই, এনেই তাতো আমাৰ অসমতো খাই চাবচোন তেনেকৈ আদাৰ লগত বেলেগ টেষ্টি এটা হয়। মানে ইয়াৰ তামোলবোৰ খালে কি হয় একদম গাটো গৰম লাগি যায়গৈ, মানে ঠাণ্ডাত মানে খুব ভাল। খাবা নাখায় নাখায়, এনেই গাটো বেয়া, তাতে তামোল খাই দিছোঁ। কাপোৰবোৰ লৈ আহোঁগৈ ভাবিছোঁ, মানে এপাক বজাৰলৈ গৈ আহোঁ। একচুৱেলি কি হয়, আজি আমাৰ এনিভাৰ্চাৰী হয়, এখেত নাই, মই অকলে অকলে। যোৱা বছৰো সেই একে মই নাছিলোঁ, ইয়াত এখেতে অকলে অকলে আছিলে। সদায় আমাৰ এনেকুৱা হয়, অকল মানে বিয়া হোৱাৰ পাছত অকল 2 বছৰে একেলগত আছিলোঁ নেকি, এই লাষ্ট ইয়েৰ মই নাই, এইবছৰ তেখেত নাই। এই বজাৰ এপাক গৈ আহোঁ বুলি ভাবিলোঁ। এই ওচৰৰ আণ্টি আৰু ভণ্টি এজনীক গধূলি মানে খাবলৈ মাতিম বুলি ভাবিছোঁ, ভাত এসাঁজ। এনেই তাতে ইয়াৰ পৰা যামগৈ ন, সেইটো কাৰণে আমি ওলালোঁ ন ধৰ, আমি দুটাই যাম আৰু বজাৰ আজি, হয় নাই? হাই বুলি কৈ যাম নামা। ধুন ধুনীয়া ধুনীয়া টপবোৰ চাওঁ, ক'ত থলা? বজাৰৰ পৰা এই মাত্ৰ পালোহি, মানে একো কিনাই নহ'ল। এই ধুনৰ পৰা মানে কিনিবই নোৱাৰি, খালি ধুনৰ কাৰণে বডি ৱাৰ্মাৰ কিনি আনিলোঁ, মানে থাৰ্মেল, থাৰ্মেলৰ ছেট। এতিয়া ঠাণ্ডা দিন, এইটোৱে আৰু। আৰু চব্জি তব্জি সেইবিলাক বজাৰ কৰি আহিলোঁ, একো নাছিলে। চাহ তাহ খাই মেলি ফ্ৰেছ হৈ লগ পাই আছোঁ আপোনালোকক। এই চাহ খাবলৈ বহিছোঁ, মই ৰাতিপুৱা গধূলি সদায় লাল চাহে খাওঁ, লগতে অলপ মিঠা অকণমান লৈ লৈছোঁ। তুমি কি খাবা? তুমি চবকে হাই গুড ইভিনিং বুলি কৈ দিয়া আকৌ নোকোৱা। ভাবিছিলোঁ কেকটোতো অৰ্ডাৰ দিব নোৱাৰি জানিব, অকলে অকলে কিনো কাটিম, হয়নে? পেষ্ট্ৰি আনিম ভাবিছিলোঁ, সেইটো ইয়াৰ পৰা মানে আনিব নোৱাৰিলোঁ, একো যাবই নিদিয়ে মানে চিধা, না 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 না, সেইটোৱে মানে বৰ দিগদাৰ দেই অকলে বজাৰ কৰা। মই বিলাহী চাটনি বনাম, বিলাহীটো পুৰি লৈছোঁ এনেকৈ। এতিয়া ঠাণ্ডা দিনত খুবেই বিলাহী ওলায়, এনেকৈ চাটনিটো খাবলৈ খুব ভাল লাগে, তাতে ধনিয়া থাকিলে আৰু ভাল লাগে। আৰু এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকক, এই ধনিয়াৰ যে এইবিলাক পেলাই দিয়ে নেকি ঠাৰিবোৰ, এইবিলাক কেতিয়াও নেপেলাব, ধুনীয়াকৈ ধুই মেলি থৈ দিব। যেনেকৈ এই ধনিয়া এইবোৰ মই এইবিলাক যেনিবা পাতবিলাক হেৰিত দিম বাৰু, এই লাঠিবিলাক দিবলৈ বেয়া লাগে ন কিছুমানত, এইবিলাক চাটনি টাটনি বনালে মানে মিক্সিত পিচি দিবচোন খুব ভাল লাগে। মই এতিয়া বিলাহী চাটনি লগত দিম, এইফালে আদা বাকলিবোৰ গুচাই থৈ দিছোঁ। সেই চাটনি বনাবৰ বাবে লাগিব আমাক, মই এটা দিছোঁ বিলাহী, তো সেইকাৰণে দুটা এনেকৈ নহৰু, তাৰপিছত এফালে আদা নে অলপ কাটি লৈছোঁ, তাত ধনিয়া পাত কেইখিলামান, আৰু মই ঠাৰিকেইটা দিম। মই মিক্সিত নিপিছোঁ, মই খুন্দুনা এটাত পিচিম। খুন্দুনাত পিচিলে মানে অলপ কি হয়, অলপ ডাঙৰ ডাঙৰকৈ মানে কি ইমান মানে গুড়ি নহয় আৰু, বেছি গুড়ি হ'লে খাই বেয়া লাগে, তো মই এনেকৈ পিচিম। আৰু লাষ্টত মই পিঁয়াজ অলপ এনেই পাছত কাটি দিম, এতিয়া গোটেইবোৰ এইবিলাক ভালকৈ পিচি লওঁ। বিলাহীত দুটুকুৰামান কৰি মেলি বিলাহীটো এনেকৈ দি দিলোঁ, জলকীয়া 4টামান দিম, আপোনালোকৰ নিজৰ ইচ্ছা কিমান জ্বলা খাব বিচাৰে। এই ধনিয়া পাত আদা নহৰু গোটেইবোৰ ইয়াতে দি দিম, এতিয়া খুন্দি লওঁ। পিঁয়াজটো মই পাছত এইখিনি খুন্দাৰ পাছত মই কাটি কেনে দি দিম আমাৰ বিলাহী চাটনিয়ে দিম। মানে মই কি অলপ এই দেখিছোঁ এই গোটা গোটা হৈ থকা, মই তেনেকৈকে মানে ভাল পাওঁ আৰু, বেছি গুড়ি ভাল নালাগে। তাৰ অলপ ইয়াত নিমখ দি দিওঁ, ৰেডি হৈ গ'ল। এনেকৈ কৰি চাব, বনাই চাব, খুব ভাল লাগে, চবেই খায় কিজানি বনায়, হয় নাই? এনেকৈ কৰি খালে ভাল লাগে আৰু এবাৰ।
আজি বনাম মই ভেজ পোলাও, মানে বাটাৰৰ লগত বনাম, ঘি নাই যিহেতু, সেইকাৰণে বাটাৰৰ লগতে বনাই দিওঁ আৰু। মাটৰ পোলাও মানে অকলে আছে, তাতে এনিভাৰ্চাৰি হয়, এনেই মানে বেয়া লাগিছে সেইকাৰণে বনাই দিওঁ এনেকৈ। আৰু এটা চিকেনৰ ৰেচিপি এটা দিম অকণমান বেলেগ ধৰণৰ। চিকেনখিনি বনাবৰ বাবে মই তেল গৰম কৰিলোঁ, এয়া তেল গৰম হ'ল। লাগিব আমাক, মই এটা পিঁয়াজ দিছোঁ ডাঙৰকৈ, তাৰপিছত দুটা, এটা ইলাইচি, দুটা লং আৰু এই ডালচেনি, ইমানে। তেলখিনি গৰম হোৱাৰ লগালগ মই পিঁয়াজ দিম। এতিয়া দিম লং ইলাইচিকেইটা, তাৰপিছত আমি লগালগ পিঁয়াজ দি দিম। এইখিনি অলপ ৰঙচুৱা হোৱাৰ পিছত আমি আদা নহৰু পেষ্টটো দিম। এতিয়া দিম আদা নহৰু পেষ্ট খুন্দি থোৱা। এতিয়া মই বিলাহী দুটা কাটি থৈ দিছিলোঁ এনেকৈ, এতিয়া দি দিম বিলাহী। জুইটো একেবাৰে ল' ফ্লেমত দিব, হাই ফ্লেম নিদিব। এতিয়া এইখিনি মানে হালধিটো মই দিয়াই নাই, জাষ্ট অকল পিঁয়াজ, আদা নহৰু আৰু এতিয়া মই বিলাহী, এতিয়া দিম মানে মচলাবোৰ লাহে লাহে। এতিয়া দিম ৰেড চিলি অলপ, তাৰপিছত দিম জিৰা, মানে অলপ অলপ, বেছি মচলা নিদিওঁ। তাৰপিছত দিম ধনিয়া, এতিয়া দিম অলপ গৰম মচলা। আহিছে দেখোন, অঁ ৰ'বা ৰ'বা, এতিয়া গোটেইবোৰ ভালদৰে ভাজি লওঁ। আমি বিলাহীখিনি নিসিজালৈকে এনেকৈ ভাজি থাকিব লাগিব। মই অলৰেডি এফালে আলুখিনি মই ফ্ৰাই কৰি ল'লোঁ হাফ ফ্ৰাই, তাৰপিছত এইফালে সেই চিকেনখিনি মই হালধি সানি কিনে থৈ দিছোঁ। এতিয়া অলপ হালধি দিওঁ আৰু নিমখ অলপ দিওঁ, তেতিয়া মানে নিমখখিনি দি হয় কি হয় দিলে মানে বিলাহীখিনি সোনকালে সিজে মানে। অলৰেডি সিজিছে বিলাহীখিনি। এতিয়া দিম চয়া চচ অলপ, এই চয়া চচ মানে চয়া চচৰ ঢাকনি দি মই দিছোঁ, বেছি নিদিব, বেছি দিলে তিতা হয়। আৰু দিম অকণমান ভিনেগাৰ, একে ইমানটোৱে আৰু, তাৰ ঢাকনিখন দি দিছোঁ মই, ভালদৰে ফুলাই দিওঁ, মানে এটা ধুনীয়া কালাৰ হয় আৰু এটা মানে ফ্লেভাৰটো মানে বহুত ভাল হয় এইটো দিলে। মই খাই ভাল পালোঁ, চ' আকৌ এবাৰ মানে বনাই মেলি আপোনালোকক এই ডিছটো মানে দিছোঁ আৰু। বিলাহীখিনি অলৰেডি সিজিলে, এতিয়া মাংসখিনি দি দিওঁ মই, মানে এই হালধি সানি থৈ দিছোঁ, অকল হালধি সানি থৈ দিছিলোঁ। ভালদৰে লৰাই দিওঁ, ল' ফ্লেমতে এতিয়া এনেকৈ সিজাই থাকোঁ মাংসখিনি। তাৰপিছত হেৰিবোৰ, আলুবোৰ দি দিম। আলুবোৰটোতো সিজিলেই, মই হাফ ফ্ৰাই কৰি থৈ দিছিলোঁ। ইফালে পোলাও বনাবৰ বাবে মই কুকাৰটো গৰম কৰি দিছোঁ। এতিয়া দিম বাটাৰখিনি। আৰু আমাৰ এইফালে মাংসখিনি আমি পানী নিদিয়াকৈ এনেকৈ সিজাই থাকিব লাগিব। এনেকৈ সিজিছেগৈ, এইফালে আমাৰ গোটেই বাটাৰখিনি মেল্ট হ'ল। এতিয়া দিম তেজপাত দুখিলা, তাতে দিম লং, ইলাইচি নিদিওঁ মই, জাষ্ট অকল লং। এতিয়া দিম মটৰখিনি, অলপ ফ্ৰাই কৰি লওঁ। মই এতিয়া যে ওলাই সেই মটৰখিনি দিছোঁ আৰু এই আপোনাৰ এইটো পেকেটত
থাকা মটৰ অলপ দি দিছো কম হল মানে আপোনালোকে যিকোনো মটৰ দিব পাৰে আৰু চাউলো মই বাসমতি লোৱা নাই মই কেৰাটি চাউল লৈছো যেটো আমি নৰমেলি খাওঁ এটো মই এটো গিলাছত একাপ লৈছো আৰু মই পানীও ইমানেই দিম এখিনিতে সিজালৈকে অলপ ফ্ৰাই কৰি লওঁ মটৰখিনি বেছি দেৰি নালাগে মুঠতে খুব মাজতে দুই মিনিট বা তিনি মিনিট মই মটৰখিনি ফুটি যোৱাৰ বাবে মই চাউলবোৰ দি দিলোঁ দেখাব নোৱাৰিলোঁ অলপ প্ৰব্লেম হয় মোৰ ট্ৰাইপড নাই যে আৰু অকলে অলপ দিগদাৰ হয় তো এতিয়া অকণমান ভাজি লওঁ এইখিনি চাউলখিনি অলপ সিজিলে মানে ফ্ৰাই কৰি ল'লোঁ এতিয়া মই এইটো গিলাছত পানী দিম মই চাউলখিনি তিয়াই থৈ দিয়া নাছিলোঁ ডাইৰেক্ট ধুই মেলি থৈ দিছোঁ কাৰণ কেৰাটি চাউলখিনি কি হয় মানে সৰু সৰু ন ভাঙি যোৱা নিচিনা তো বেছি তিয়াই থৈ দিলে মানে চাউলবোৰ কি হয় মানে ভাঙি যায় তো গতিকে মই এনেকৈ জাষ্ট ধুই মেলি দি দিছোঁ এতিয়া মই একাপ দিলোঁ আৰু অলপ আধা দিম এতিয়া মই আৰু আধা দিছোঁ জাষ্ট হাফ এগিলাচ পূৰা ফুল আৰু হাফ ভালদৰে লৰাই মেলি মই এতিয়া বন্ধ কৰি দিওঁ আৰু এটা চিটি দিম অলপ নিমখ দি দিওঁ যদি আপোনালোকে নিমখ ভাল পায় নিমখ দিব যদি ভাল নাপায় নিদিব এতিয়া বন্ধ কৰি আলুবোৰ সিজিব লৈছে চ' মই এতিয়া আলুবোৰ দি দিওঁ ফ্ৰাই কৰি থৈ দিছিলোঁ ইফালে আমাৰ চিকেন সিজিলে এতিয়া দিম ধনিয়া এতিয়াতো ধনিয়াৰ ছিজন পূৰা দি দিব আৰু বান মানে ধনিয়াৰ গোন্ধটো এনেও ভাল লাগে গেছটো বন্ধ কৰি দিওঁ যদি আপোনালোকে জলকীয়া দিয়ে জলকীয়া দিব পাৰে এতিয়া হৈ গ'ল আমাৰ চিকেন ইফালে এটা হুইচেল দিয়াৰ পাছত ঠাণ্ডা হোৱাৰ পাছত এইটো অলপো নাই এতিয়া খুলি দিওঁ আমাৰ পোলাও নাভাঙাকৈ এনেকৈ কৰি দিওঁ আমাৰ পোলাও আৰু চিকেন ৰেডি এবাৰ গৰমে গৰমে খাওঁ কাৰণ গৰমকৈ খালে বেছি ভাল লাগে তুমি এনেকৈ নকৰিবা ধুন কি কৰিলা মানে ল'ৰাবোৰৰ পৰা শান্তি নাই মানে চাই কেনেকুৱা লাগিলে শেষত জনাবলৈ নাপাহৰিব যদি মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা মাৰি দিব তেন্তে আহি আছোঁ এটা নতুন ব্লগ লৈ বাই বাই গুড নাইট